Hello friends, Popee's creationলৈ আপোনালোক সকলোকে স্বাগতম জনালো। আপোনালোক যদি আজি মোৰ চেনেলত নতুন মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু নটিফিকেশন বেলটো দবাই দি আগন্তুক ভিডিঅ'সমূহৰ যাতে নটিফিকেশন আপোনালোকে লগে লগে পাই যায় তাৰ ব্যৱস্থাটো কৰি ল'ব। তেতিয়া আপোনালোক উপকৃত হ'ব পাৰিব বুলি মোৰ বিশ্বাস। আৰু মই আগতে যিখিনি ভিডিঅ' দিছিলোঁ সেইখিনিৰো লিংক দুই এটা আপোনালোকক দি দিম ডেসক্ৰিপচনত, সেইকেইটাও চাই ল'ব। মানে মই হিষ্ট্ৰী পাৰ্টটো অসমীয়াত গোটেই লামসাম এখন পিকচাৰ অলৰেডি দি থৈছোঁ, গতিকে সেইখিনি চাই ল'ব। এতিয়াৰ পৰা মই ভিডিঅ'বোৰ ইংলিছত দিবলৈ চেষ্টা কৰিম, খুব সহজ ভাষাত, যাতে আপোনালোক উপকৃত হ'ব পাৰে। যিসকল বিশেষকৈ হিষ্ট্ৰী বেকগ্ৰাউণ্ডৰ নহয় বা আৰ্টছ বেকগ্ৰাউণ্ডৰ নহয় তেওঁলোকৰ কাৰণে বিশেষভাৱে লাভ হ'ব, আৰু বাকী সকলৰোতো লাভ হ'বই। আৰু সেইটো যিহেতু এইখিনি আমাৰ এসেনশিয়াল সাবজেক্ট হয়, ইয়াৰ কোনো অপশ্যন নাথাকে, লাগিবই আমাক হিষ্ট্ৰী, জিঅ'গ্ৰাফি, ইকনমিক্স, পলিটিকেল সায়েন্স। এতিয়া চেপ্টাৰ 1ৰ পৰা ষ্টাৰ্ট কৰিলোঁ। হোৱাট, হুৱেৰ এণ্ড when. Several 100,000 years ago, where did people live? বহু হাজাৰ বছৰৰ আগতে, বহু শ হাজাৰ বছৰৰ আগতে মানুহনো ক'ত বাস কৰিছিল? People have lived along the banks of Narmada River below Vindhas for several thousand years ago. মানুহে নৰ্মদা নদীৰ পাৰত বিন্ধ্য পৰ্বতৰ নামনি অঞ্চলত বাস কৰিছিল। Some of the areas of Suleiman and Kirthar hills where women and men first began to grow crops such as wheat and barley about 8,000 years ago. The hills are situated at the northwest part of India. People also began to rearing animals like sheep, goat and cattle and lived in villages. Suleiman আৰু কিৰথাৰ পাহাৰৰ কিছুমান ঠাইতো মানুহে খেতি কৰিবলৈ আৰম্ভ কৰিছিল। প্ৰথমে কি খেতি কৰিছিল? হুইট এণ্ড বাৰ্লি, ঘেঁহু আৰু বাৰ্লিৰ খেতি কৰিছিল 8,000 মান বছৰৰ আগতে। আৰু the hills are situated at the northwest part of India. আৰু এই পাহাৰকেইটা ক'ত আছে? উত্তৰ পশ্চিম ফালে, আমাৰ ভাৰতবৰ্ষৰ উত্তৰ পশ্চিম ফালে। আৰু তাৰ লগে লগে মানুহে কিছুমান জীৱ জন্তু যেনে ভেড়া, ছাগলী, কেটেল এইবিলাক পুহিবলৈ আৰম্ভ কৰিছিল। আৰু যেতিয়া তেওঁলোক গাঁও পাতি বাস কৰিছিল, গাঁও পাতি বাস কৰা কেনেকৈ কি পৰ্যায় পালে মই সেইখিনি আগতে দি থৈছোঁৱে। একদম মানে আদিম পৰ্যায়ৰ পৰা মানুহ কেনেকৈ আহি এইটো পৰ্যায় পালে সেই তাৰ এখন ক্লিয়াৰ পিকচাৰ মই আছামিছত দি থৈছোঁ, আপোনালোকে ক্লিয়াৰ কৰি ল'ব পাৰে সেইখিনি চাই লৈ। There were some of the other areas of the Garo hills to the northeast and Vindhyas in central India where agriculture developed. Rice was first grown in the north of the Vindhyas. There were some other areas, আৰু কিছুমান অঞ্চল আছিল গাৰো পাহাৰৰ উত্তৰ পূব ফালে and the Vindhyas of in central Asia, আৰু বিন্ধ্য পৰ্বতমালা যিটো ভাৰতৰ মধ্যভাগত আছে, য'ত মানে এগ্ৰিকালচাৰ ডেভেলপড হৈছিলে। আৰু ধান খেতি প্ৰথম ডেভেলপ হৈছিলে বিন্ধ্য পৰ্বতৰ উত্তৰ ফালে। ট্ৰিবিউটৰিজ অফ ৰিভাৰ ইণ্ডাছ, এইটো মষ্ট ইম্পৰ্টেণ্ট হয়। সিন্ধু নদীৰ উপনদী কেইখনমানৰ নাম কি কি আছিলে? জেলুম, চেনাব, ৰবি, সুটলেজ, বিচ, এইকেইখন আছিলে সিন্ধু নদীৰ উপনদী। About 4,700 years ago, some of the earliest cities flourished on the banks of these rivers. Later, about 2,500 years ago, cities developed on the banks of Ganga and its tributaries and along with sea coast. 4,700 বছৰমান আগতে এই নদীসমূহৰ পাৰত কিছুমান মানে চহৰ গঢ়ি উঠিছিল। কিন্তু 2,500 বছৰমান আগতে গংগা নদীৰ পাৰত
কিছুমান চহৰ গঢ়ি উঠিছিল গংগা নদী আৰু ইয়াৰ উপনদীসমূহৰ পাৰত আৰু তাৰ লগে লগে সাগৰৰ উপকূল অঞ্চলতো Tributaries of Ganga, Chambal, Yamuna, Son এইবিলাক হৈছে গংগাৰ ট্ৰিবিউটৰী যমুনাখন ৰাইট সাইডৰ সনখন ৰাইট সাইডৰ তাৰ পিছত তাৰ লগে লগে আছে গোমতি ঘাগৰা গণ্ডকি এণ্ড কোশি ৰিভাৰ এইসমূহ হৈছে লেফট সাইডৰ কি গোমতি ঘাগৰা গাডাকি এণ্ড কোশি ৰিভাৰ আৰু ৰাইট বেংকৰ হৈছে যমুনা সন পুনপুন দামোদৰ এইসমূহ হৈছে ৰাইট সাইডৰ গংগাৰ উত্তৰ পাৰৰ আৰু দক্ষিণ পাৰৰ উপনদীৰ কথা ক'লে এইসমূহ সেপাৰেট কৈ In ancient times the area along the rivers to the south of the Ganga was known as Magadha now laying on the state of Bihar প্ৰাচীন সময়ত এই নদীসমূহৰ the area along these rivers to the south of the Ganga গংগা নদীৰ যিসমূহ দক্ষিণ পাৰৰ নদী আছিলে তাৰ গংগা নদীৰ দক্ষিণ পাৰে মগধ নামৰ এখন মানে সাম্ৰাজ্য গঢ়ি উঠিছিল আৰু এখন এতিয়া বৰ্তমান ক'ত পৰে বিহাৰত গংগা নদীৰ দক্ষিণ পাৰে বিহাৰত মগধ সাম্ৰাজ্যখন আছিলে নেম অফ দ্য ল্যান্ড এই ভূমিখনৰ নাম সম্পৰ্কত আমাৰ ভাৰতখনৰ নাম সম্পৰ্কত Two of the words we often use for our country are India and Bharat. The word India comes from the Indus called Sindhu in Sanskrit. The Iranians and the Greeks who came through the northwest about 2,500 years ago and were familiar with the Indus called it the Hindus or Indos and the land to the east of the river was called India. The name Bharata was used for a group of people who lived in the northwest and who are mentioned in the Rig Veda. The earliest composition in Sanskrit dated to about 3,500 years ago. Later it was used for the country. Now আমাৰ ভাৰতবৰ্ষখনৰ কাৰণে আমি প্ৰায় দুটা শব্দ ব্যৱহাৰ কৰোঁ এটা হ'ল ইণ্ডিয়া আৰু এটা হ'ল ভাৰত The word India comes from the Indus called Sindhu in Sanskrit India wordটো ক'ৰ পৰা আহিছে ইণ্ডাছৰ পৰা যিটো হিন্দু সংস্কৃতত হিন্দু বুলি কোৱা হয় ইৰানিয়ান আৰু গ্ৰীকসকলে উত্তৰ পশ্চিম ফালে আহিছিলে আমাৰ ভাৰতৰ উত্তৰ পশ্চিম ফালে 2500 বছৰ মান আগতে আৰু তেওঁলোকে ইণ্ডাছ শব্দটোৰ সৈতে পৰিচিত আছিলে আৰু কল্ড ইট হিন্দুছ অৰ ইণ্ডুছ আৰু সেই কাৰণে তেওঁলোকে হিন্দু বা ইণ্ডোছ বুলি কৈছিলে এইটোক and the land to the east of the river was called India আৰু এই নদীখনৰ মানে পূব পাৰে যিখন ভূমি আছিলে তাক তেওঁলোকে ইণ্ডিয়া বুলি কৈছিলে হিন্দু নদীখনৰ কোনে কৈছিলে ইৰানিয়ান আৰু গ্ৰীকসকলে The name Bharata was used for a group of people who lived in the northwest এই ভাৰত শব্দটো আকৌ কোনে ব্যৱহাৰ কৰিছিল উত্তৰ পশ্চিম ফালে বাস কৰা ভাৰতৰ উত্তৰ পশ্চিম ফালে বাস কৰা আৰু যিসকল ঋগবেদত উল্লেখ আছে যিসকলৰ কথা ভাৰতৰ উত্তৰ পশ্চিম ফালে বাস কৰা লোক The earliest composition in Sanskrit আৰু ঋগবেদখনৰ বিষয়ে ঋগবেদ হৈছে প্ৰাচীনতম সংস্কৰণ সংস্কৃতৰ এখন প্ৰাচীনতম গ্ৰন্থ আৰু 3500 বছৰ মান আগতে এখন কম্পোজ কৰা হৈছিল later it was used for the country পিছত এখন আমাৰ দেশখনৰ কাৰণে ব্যৱহৃত হৈছিল তাৰ পিছত ফাইন্ডিং আউট about the past আমাৰ অতীতটোৰ বিষয়েনো আমি কেনেকৈ জানিব পাৰো ক'ৰ পৰা জানিব পাৰো কিছুমান সমল আছিলে সেই সমলবিলাক আছিল কি
মনোস্ক্ৰিপ্টছ পাণ্ডুলিপি হেণ্ড ৰিটেন কপি পাণ্ডুলিপিবোৰ হৈছে হাতেৰে লিখিত কোনো ছপা পুথি নহয় এইবোৰ হাতেৰে লিখিত এইবোৰক মনোস্ক্ৰিপ্ট বুলি কোৱা হয় দ্য মনো ইজ এ লেটিন ৱৰ্ড মিনিং হেণ্ড মনো শব্দটো হৈছে লেটিন শব্দ এটা আৰু ইয়াৰ অৰ্থ হৈছে হাত These were usually written in palm leaf তাল পাতত লিখা হৈছিল এইবোৰ সাধাৰণতে or on the specially prepared bark of a tree আৰু বিশেষভাৱে প্ৰস্তুত কৰা গছৰ কিছুমান বাকলি known as birch মিহি বগা ছালেৰে সৈতে এবিধ গছ ভূৰ্জ যিটো birch বুলি কোৱা হয় which grows in Himalayas যিটো বস্তু হিমালয় পৰ্বতত পোৱা গৈছিলে These were preserved in temples and monasteries এইবোৰ মানে মঠ মন্দিৰ বা বিহাৰ মঠ সংঘাৰামবিলাকত সংৰক্ষণ কৰি ৰখা হৈছিলে These books deal with all kinds of subjects এই কিতাপবোৰে এই মানে মনোস্ক্ৰিপ্টবোৰে সকলো ধৰণৰ বিষয় সাঙুৰি লৈছিল religions beliefs and practices সকলো ধৰণৰ the lives of kings medicine and science besides these were epic poems there were epic poem plays এইবিলাকৰ উপৰিও কি আছিলে epic poems plays এইবিলাকো পোৱা গৈছিলে many of these were written in Sanskrit বেছিবিলাকে সংস্কৃত ভাষাত লিখা গৈছিল others were in Prakrit language used by ordinary people and Tamil আৰু প্ৰাকৃত ভাষাত লিখা হৈছিলে প্ৰাকৃত ভাষাটো সেই সময়ৰ সাধাৰণ মানুহে ব্যৱহাৰ কৰিছিল আৰু তামিল ভাষাটো কিছু লিখা হৈছিলে তাৰ পিছৰ সময় আছিলে ইনস্ক্ৰিপশনছ শিলালিপি বা তাম্ৰলিপিটো আমি আমাৰ ব্ৰঞ্জৰ সমলবোৰ পাওঁ These are writings of relatively hard surfaces such as stone or metalৰ ওপৰত মানে খুদিত কৰা হৈছিলে এই ইনস্ক্ৰিপশন বিলাক Sometimes kings got their orders inscribed so that people could see, read and obey them. There were other kinds of inscriptions as well where men and women including king and queen recorded what they did. For example, kings often kept records of victories in battle. ৰজায়ে মানে তেওঁলোকৰ যুদ্ধ বিজয়ৰ যিবিলাক কাহিনী সেইবোৰ এনেকৈ শিলালিপিত লিখি ৰাখিছিল যাতে তেওঁলোকৰ মানে কীৰ্তিবোৰ ৰৈ যায় আৰু চিৰজীৱনৰ কাৰণে ইনস্ক্ৰিপশনৰ জৰিয়তে আমি এই অতীতৰ বিষয়ে সেই কাৰণে জানিব পাৰোঁ তাৰ পিছত আহিলে আৰ্কিঅলজিষ্ট পুৰাতত্ত্ববিদবিলাকৰ মানে দি থৈ যোৱা তথ্যবিলাকৰ পৰা people who study the writings on hard surface are called archaeologists They studies the remains of buildings made of stone and brick, paintings and sculpture. They are explore and excavate মানে কি dig under the surface of earth to find tools, weapons, pots, pans, ornaments and coins. Some of these objects were maybe made of stone, others of bone, baked clay or metal. Objects that were made of hand in imperishable substances usually survive for a long time আৰ্কিঅলজিষ্টে কি কৰে তেওঁলোকে কৰে কি হাৰ্ড সাৰফেসৰ যিবিলাক বস্তু লিখা থাকে সেইবোৰ তেওঁলোকে অধ্যয়ন কৰে বিল্ডিং বিলাক অধ্যয়ন কৰে প্ৰাচীন যিবিলাক বিল্ডিং আছে তাৰ পৰা তেওঁলোকে তথ্যবোৰ উলিয়ায় পেইন্টিং স্কাল্পচাৰ বিলাকৰ পৰা বা তাত পোৱা যিকোনো ইটাৰ টুকুৰা শিলৰ টুকুৰা সেইবিলাকৰ পৰা মাটিৰ তলত খান্দি কৰিও কিবা পালে খনন কৰি পেলাই পোৱা সমল বিলাকৰ পৰা তেওঁলোকে মানে বা উইপন বিলাকৰ পৰা পান অৰ্নামেন্ট যিয়ে পাওক কইন সেই প্ৰতিটো বস্তুৰে পৰা তেওঁলোকে মানে আমাৰ অতীতৰ বিষয়ে তথ্য সংগ্ৰহ কৰে মাটিৰ পাত্ৰ বা ইম্পেৰিশেবল সাবষ্টেন্সৰ পৰা তেওঁলোকে তথ্য সংগ্ৰহ কৰে কোনে আৰ্কিঅলজিষ্ট বিলাকে Archaeologists also look for battles, bones on animals, birds and flesh to find out what people ate in the past. Plant remains survive for more rarely if seeds and grown pieces of wood have been burned. গছপুলি বা গুটি সুটিৰ পৰা হোৱা কিছুমান গছৰ পৰা অনুমান মানে তেওঁলোকে ক'ব পাৰে যে তেতিয়াৰ দিনতনো কেনেকৈ মানুহে কি বস্তু খাইছিলে কেনেকুৱা শস্য উৎপাদন কৰিছে সেইবিলাকৰ বিষয়ে So later with dates the date BC মানে কি before Christ আমি সকলোৱে জানো AD মানে Anno Domini এইখিনি চাগৈ ইমান ক'বলগীয়া নহয়
তথাপি মই দেখুৱাই দিছোঁ আৰু ফ্ৰেণ্ডছ এনেকৈ মানে গৈ থাকিব লাগিব অলপ অলপকৈ ইংলিছত আপোনালোকে যদি নোট ডাউন কৰিব বিচাৰে তেতিয়াহ'লে পজ কৰি পেলাই লিখি ল'ব পাৰিব আৰু উপকৃত হ'ব পাৰিব কাৰণ গোটেই হিষ্ট্ৰী জিঅ'গ্ৰাফি পলিটিকেল সায়েন্স ইকনমিক্স মই অলপ অলপকৈ কভাৰ কৰিবলৈ চেষ্টা কৰি গৈ থাকিম যেহেতু সময়ও তাকৰ হয় বা বহুত দীঘলীয়া হৈ যায় কথাবোৰ কওঁতে কওঁতে গতিকে আজিলৈ সামৰিব লাগিব ইমানতে আৰু এটা নতুন ভিডিঅ'ৰ সৈতে বৰ সোনকালে আপোনালোকক লগ পাম তেতিয়ালৈকে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব নকৰাসকলে কৰিব আৰু ভিডিঅ'সমূহ চাব আৰু প্ৰেৰণাৰ কাৰণে কমেণ্ট কৰিব যদি কিবা ভুল দেখিছে জনাই দিব আৰু যদি কিবা আপোনালোকৰ সুধিবলগীয়া প্ৰশ্ন আছে তেতিয়াহ'লে কমেণ্ট যোগে জনাব পাৰে মই উত্তৰ দিবলৈ চেষ্টা কৰিম তেতিয়াহ'লে আজিলৈ আহিলোঁ থেংক ইউ